অসম সাহিত্য সভাৰ 74 সংখ্যক অধিবেশনৰ তৃতীয় দিন জনগোষ্ঠীয় সাহিত্য সন্মিলন বঁটা বিতৰণী সভাৰে জীপাল মণিকাঞ্চন ক্ষেত্ৰ নারায়ণপুরবাসী রাইজ আর হাজার হাজার সাহিত্য অনুরাগীর একে উৎসাহ উদ্দীপনা দেখা গল অসম সাহিত্য সভার 74 সংখ্যক অধিবেশনের তৃতীয় দিন দুটো বৃহস্পতিবারে অধিবেশনের কার্যসূচীত ঠাই পালে ভিন্ন ধর্মী কেইবাটাও অনুষ্ঠানে জনগোষ্ঠীয় জনজাতীয় সাহিত্য সন্মিলন বুরঞ্জী সন্মিলন বঁটা বিতরণী সভাকে আদি করে কেইবাটাও অনুষ্ঠান অনুষ্ঠিত হয় অধিবেশনের বাকরি প্রথম দুদিনের দরে তৃতীয় দিনটো পুৱাৰে পৰা অধিবেশনথলীত সমাগম ঘটিল ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সাহিত্য অনুৰাগী সাহিত্য অনুষ্ঠানৰ সমান্তৰালভাৱে আয়োজিত হল বাণিজ্য মেলা জনগোষ্ঠীয় বাদ্য সামগ্ৰীৰ প্ৰদৰ্শনী আদিও হৈ উঠিল দৰ্শক ৰাজ্যৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু নমস্কাৰ খুব সুন্দৰ সহাৰি পাইছোঁ ডাঙৰৰ পৰা মইনালৈকে সকলোৱে আহি ইয়াত চিনা পৰিচয় হোৱাৰ লগতে ধন্যবাদ ধন্যবাদ সূচক কিছু মন্তব্যও দিছে গতিকে মোৰ এতিয়া এই সমূহ লোকবাদ্য লৈ আহিছোঁ এই বিপণীত গতিকে মই ধুনীয়া সঁহাৰি পাইছোঁ আৰু মোৰ উদ্দেশ্য ইয়াত কিবা ধন ঘটা বা কিবা এইটো কথা নহয় অসমীয়া সমাজৰ পৰা যিসমূহ আমাৰ অসমীয়া লোকবাদ্য আছে হেৰাই যাবৰ প্ৰকম হৈছে গতিকে নৱপ্ৰজন্মক চিনাকি কৰি দিয়াৰ অৰ্থে আজি মই আহি এই বিপণীত প্ৰদৰ্শনীত আজি তৃতীয় দিনৰ মই ইয়াত আছোঁ অধিবেশনৰ বৃহস্পতিবাৰৰ কাৰ্যসূচীত অসম সাহিত্য সভাৰ বিষয়ববীয়াৰ লগতে অংশগ্ৰহণ কৰে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আৰু সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই দেখি আছোঁ যোৱাকালি অহাৰ পৰাই যে বহুত সমাগম ইয়াত আৰু তেনেকুৱা ধৰণৰ আমাৰ অসমৰ ইতিহাস আমাৰ কলা সংস্কৃতি সকলো দিশ সকলো কথা এই অসম সাহিত্য সভাতে চৰ্চা হয় আৰু সেইটোৱে আমাৰ যিমান মানে সাহিত্য আজিলৈকে সৃষ্টি কৰিব পাৰিছে সৃষ্টি হৈছে সেইটোৰ দ্বাৰাই অসম বিষয়ে অসমীয়া বিষয়ে অসমৰ সকলো দিশ আজি মানে পৃথিৱীবাসীয়ে জানিবলৈ সক্ষম হয় গতিকে আহি থকা দিনটোত আৰু বেছিকৈ নিজকে প্ৰকাশ কৰিবলৈ সক্ষম হওক সেইটোকে মই কামনা কৰোঁ উল্লেখ্য যে অসম সাহিত্য সভাৰ পৰৱৰ্তী পূৰ্ণাংগ অধিৱেশন অনুষ্ঠিত হ'ব 2025 চনত পাঠশালাত বৰপেটা সাহিত্য সভাৰ আমন্ত্ৰণ ক্ৰমে এই সিদ্ধান্ত প্ৰতিনিধি সভাৰ আনহাতে 2024 চনত বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হ'ব মৰিগাঁৱত অধিৱেশন সম্পৰ্কত ইতিমধ্যে কালি এটা ঘোষণা এটা কৰিছে যে পৰৱৰ্তী অধিৱেশন আমাৰ পাঠশালা অঞ্চলত এই অধিৱেশনখন অনুষ্ঠিত হ'ব আৰু সেই অধিৱেশনখন বজালি অধিৱেশন হিচাপে অনুষ্ঠিত হ'ব বুলি এটা ধাৰণা এটা হৈছে গতিকে আমি এই প্ৰস্তুতি সমিতিৰ লগত বা গোটেই বিষয়টো আমি পৰ্যালোচনা কৰিম আচলতে তেওঁলোকে কেনেকৈ কি কৰিছে এটা আমাৰ অধিৱেশন আমন্ত্ৰণ কৰাৰ এটা প্ৰক্ৰিয়া এটা আছে আৰু সেই প্ৰক্ৰিয়াটোৰ মাজেৰে আমি আগবাঢ়ি পৰৱৰ্তী দিনত আমি সিদ্ধান্ত গ্ৰহণ কৰিম ভিডিঅ' জাৰ্ণেলিষ্ট যতীন বৰাৰ সহযোগত নাৰায়ণপুৰৰ পৰা নীল পৱন সভাপণ্ডিত দীপান টকাকুটি ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।